কৃষ্ণ হে সাধুসক, আপোনাসৱক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আজিৰ ভক্তি কথা হৈছে, এজন ব্যক্তি যেতিয়া বৃদ্ধ হৈ যায়, বুঢ়া হৈ যায়, তাৰ পিছতো তেওঁ ভক্তি কৰিবলৈ অসমৰ্থ হয়, কিয় বাৰু? কবিয়ে কৈছে, আহিছে মানুহ গৈছে মানুহ, মানুহ মায়াপী জীৱ। এই মানুহ বোলা জীৱটো কাল আৰু জমৰ পৰা সাৰিব নোৱাৰিব, শিশু যুৱা বৃদ্ধ সকলোজন। তেনেহ'লে আমি কি কৰিব লাগিব? মহাপুৰুষ মাধৱদেৱ পুৰুষে বৰ সুন্দৰ এজনা ঘোষা লিখি থৈ গৈছে, বৃদ্ধ সবে জানা বিষয়ক ভোগ কৰিবা ক নপাৰয়, ভক্তিহীন বৃদ্ধে তেজিতে সামৰ্থ নয়, দশন বিহীন পুত্ৰা যেন হাড় চোবাই বাক নপাৰয়, জীৱা লৰ বৰ কৰি মাত্ৰ চেলে কয়। তাৰমানে যেতিয়া এজন মানুহ বৃদ্ধ হৈ যাব, বুঢ়া হ'ব, বৃদ্ধ হবে বিষয়ভোগ কৰিবলৈ সমৰ্থ নহয়, অসমৰ্থ হৈও অৱ হৈ পৰাৰ পিছতো তেওঁলোক ভক্তিহীন কাৰণে হৰিৰ চৰণত ভক্তি কৰিব নোৱাৰে। কাৰণ শিশুকালৰ পৰাই যিটো ভক্তিৰ এটা প্ৰবাহ ব্যক্তিৰ মাজত থাকিব লাগে, সেই ব্যক্তিজনৰ বা সেই ব্যক্তি লোকৰ মাজত সেই ভক্তি প্ৰবাহটো কুমাৰকাল বা শৈশৱকালৰ পৰাই নথকাৰ কাৰণে বৃদ্ধকালত সেই বস্তুটো নাথাকেগৈ। যেনেকৈ মনটো শিশুকালত যেনেধৰণে কোমল হৈ থাকে, এটা সময়ত মনটো বুঢ়া হয়, টান হয়, আৰু সেই টান আৰু বুঢ়া মনটোৱে ঈশ্বৰ ভক্তি স্পৰ্শ কৰিবগৈ নোৱাৰে। সেইকাৰণে কৈছে, এটা বৰ সুন্দৰ উদাহৰণ দিছে, দাঁত নোহোৱা কুকুৰে কি কৰে, হাড় চোবাব নোৱাৰি পেলাই জিভা আৰু মনেৰে যেনেকৈ লৰবৰ কৰি থাকে, ঠিক তেনেকৈ বৃদ্ধসকলেও তেনেকৈ ভোগ কৰিব নোৱাৰে, তথাপিও সামৰ্থ নথকা স্বত্তেও মনক সন্তুষ্ট কৰিবলৈ বিষয়তে মজি থাকিবলগীয়া হয় ভক্তিবিহীন কাৰণে। এতিয়া আমি এই কথাটো আৰু যদি ভিতৰলৈ সোমাই যাওঁ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কীৰ্তনত পলাত চৰিত্ৰত বৰ সুন্দৰকৈ এই কথাখিনি উপস্থাপন কৰিছে, যে এজন ব্যক্তিৰ তেওঁ আয়ুসৰ কোন সময়ত কি কৰিব লাগিব, কি কৰিলে সেই ব্যক্তিজনে তেওঁ জীৱনটো সুন্দৰভাৱে পাৰ হ'ব আৰু ভক্তিয়ন্ত হ'ব, এই গোটেই কথাখিনি প্ৰহ্লাদ মহাজনৰ শ্ৰীমুখে দৈত্য শিশুসকলৰ আগত কোৱাইছে। কি বুলি কৈছে, মনুষ্যৰ আয়ুসত বৰিষ সংখ্যাত অৰ্ধেক বিফলে যায় জানিবা নিদ্ৰাত, বিংশতি বৰিষ আয়ু যায় উমলন্তে, নেয়দশ বৰিষ ধনক উপাজন্তে, বৃদ্ধকালে যায় শেষ বৰিষ বিংশতি, একো কাৰ্যে সাধিবাক নাহিকৈ শকতি, শৰীৰক প্ৰিয়ে ব্যাধি চক্ষুৱে নাকলে, আশা পাশে বান্ধিয়া গৃহত থাকি গ'লে। চকচোন কি বুলি কৈছে, মা এজন ব্যক্তি বা এজন মানুহ বয়স হ'ল 100 বছৰ, 100 বছৰ অৰ্ধেক বিফল, মানে আধা সময় কি হৈ যায়, নিদ্ৰাত গুচি যায়, আমি টোপনি মাৰোঁতেই আমাৰ গুচি যায়, মানে ৰাতি শুই থাকোঁতেই আমাৰ 50 বছৰ গুচি যায়, 20 বছৰ কি হয়, আমি উমলোঁতে জামলোঁতে শিক্ষা লওঁতে আমাৰ 20 বছৰ যায়, ধন উপাৰ্জন কৰোঁতে 10 বছৰ যায়, আৰু শেষত কি থাকেগৈ, 20 বছৰ থাকে। সেই 20 বছৰ বৃদ্ধকালত যেতিয়া 20 বছৰ থাকে, সেই সময়ত আমাৰ কি হয়, ৰোগ ব্যাধিয়ে আমাৰ গোটেই শৰীৰটোত ৰোগ বা এই বেমাৰবিলাকৰ থকা ঠাই ক'ত জানেনে, জীৱবোৰৰ শৰীৰ, তাৰমানে আমাৰ মনুষ্য দেহতো এই ৰোগবিলাকে থকাৰ উপযোগী ঠাই। সেইকাৰণে বৃদ্ধ হোৱাৰ লগে লগে এই শৰীৰবিলাকলৈ ৰোগবিলাক আহে। সেইকাৰণে প্ৰহ্লাদ মহাজনে কৈছে যে শৰীৰক প্ৰিয়ে ব্যাধি চকুৱে নাকলে, আশা পাশে বান্ধিয়া গৃহত থাকি গ'লে। অকল দৈত্য শিশুসকলকে কৈছেনে, সকলোকে কৈছে, উবা নৰলোক সকলোকে কৈছে, যে কুমাৰৰ কালৰ পৰাই ভক্তি কৰিলেহে বৃদ্ধকালত সেই ভক্তিৰ যিটো
তাৰ পৰিস্ফুট যিটো ৰূপ সেইটো প্ৰকাশ পাব। ভক্তিযুক্ত যিসকল বৃদ্ধ লোক সেইসকলে মৃত্যুৰ মুহূৰ্তলৈকে ভক্তিৰ যি পৰম আনন্দময় সত্তাৰ লগত তেওঁ বিলীন হৈ থাকে আৰু এই ভক্তিযুক্ত হৈয়ে তেওঁ এই মায়া সংসাৰ এৰি গুচি যায়। কিন্তু যিসকল ভক্তিবিহীন লোক সেইসকলে প্ৰতি মুহূৰ্ততে বিষয়খনৰ কথাকে চিন্তা কৰি থাকে, খাওঁতে শুওঁতে উঠোঁতে বহোঁতে, আৰু তেওঁলোকে যিখিনি শান্তি পাব লাগে সেই শান্তিটো তেওঁলোকে নেপায়। আৰু সেইকাৰণেই মহাপুৰুষে এই যিটো উপহাস্য কৰি আচলতে কৈছে, দাঁত নাইকিয়া কুকুৰে যেনেকৈ এডোখৰ হাড় চোবাই মুঠেও তৃপ্তি লাভ কৰিব নোৱাৰে, হাড়ডোখৰ চেলেকিয়ে অশান্ত মনক শান্ত কৰে, ঠিক তেনেকৈ জৰাগ্ৰস্ত বৃদ্ধসকলো তদ্ৰূপ। মহাপুৰুষ মাধৱদেৱ পুৰুষে এটা বৰ সুন্দৰ বৰগীত ৰচনা কৰি থৈ গৈছে যে, বুঢ়া ভাই হৰি গুণ গাই নাচা, কোনদিনা ঢলি শৰীৰ পৰয় আৰকী বাট চাই আছা, বুঢ়া ভাই হৰি গুণ গাই নাচা। যে আমি যিমানেই বৃদ্ধ ফালে গৈ থাকোঁ, আমাৰ চাৰিটা আশ্ৰম আছে, সন্যাস আশ্ৰম, এই চাৰি আশ্ৰম আমাৰ দেহতে আছে, আমি বয়সৰ অনুপাতে সেই আশ্ৰমবিলাকৰ কথা আমি নিজে নিজে পালন কৰিব লাগিব, তেতিয়াহে আমি আমাৰ জীৱনটো ধন্য কৰিব পাৰিম। আকৌ দৈতাৰী ঠাকুৰে এটি বৰ সুন্দৰ শিশুসকলক লক্ষ্য কৰিও সুন্দৰ এটি বৰগীত ৰচনা কৰি থৈ গৈছে, শিশু ভাই ভজিও হৰি চৰণ ব্ৰহ্মা আদি কৰি পিম্পৰা পৰ্যন্ত সবাৰো আছে মৰণ। তাৰমানে হে শিশু ভাই, হৰিৰ চৰণ ভজনা কৰা, সৃষ্টিকৰ্তা ব্ৰহ্মা পিম্পৰা মানে পৰুৱা পৰ্যন্ত, ব্ৰহ্মাৰো মৃত্যু আছে পৰুৱাৰো মৃত্যু আছে, সকলোৰে মৰণ আছে, সেইকাৰণে ভক্তি কৰি আমি 84 লক্ষবাৰ যি জন্ম মৃত্যু চক্ৰ সেই চক্ৰৰ পৰা আমি উদ্ধাৰ পাবৰ কাৰণে ভক্তি কৰিব লাগিব, ল'ৰালি কালৰ পৰা বৃদ্ধ বয়সলৈ, আৰু এইদৰেই আমি নিশ্চয় আমাৰ জীৱন ধন্য কৰিব পাৰিম। কৃষ্ণ।